হে দোস্ত মোৰ হাতত আছে M50 DSLR নহয় মিৰৰলেছ কেমেৰা কাৰণ DSLR জামানা অলপকৈ যাব ধৰিছে তো মিৰৰলেছ কেমেৰা এইটো আমাৰ মৃণালে কিনিছে এইটো খুলি ভাঙি আনবক্সিং কৰি দেখাম বাৰু ভাঙি নকৰোঁ খুলি কৰিম কিন্তু তাৰ আগতে জানক মই ক'ত আছোঁ মই আছোঁ আপোনালোকে যে গুৱাহাটীক আহিলে চাংচাৰী আমিনগাঁও মানত যে এটা বুদ্ধদেৱৰ ধুনীয়া মূৰ্তি দেখা পায় এইটো মূৰ্তি চাওক এইটো মূৰ্তি সেইটো মূৰ্তি আৰু ইয়াতে আছোঁ মই একদম ওপৰত ধুনীয়া ব্লগ এটা পাব কিন্তু ব্লগৰ আগতে বলক এইটো আনবক্সিং কৰোঁ কাৰণ এইটো বহুত চৰ্চাত থকা কেমেৰা হৈ পৰিছে বৰ্তমান M50 আৰু এই কেমেৰাটোৰ লগত এটা মজা বস্তু তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক অলপ কাষলৈ চাওক এইটো হৈছে কেমেৰা M50 কেননৰ কেমেৰা পোনপ্ৰথমতে কেমেৰাটো মই দেখাই দিছোঁ মানে খুলি ৰ'ব দিয়ক এইবিলাক আছে কিছুমান কুস্তি যিবিলাক কুস্তিত ৱাৰেণ্টি আছে গেৰাণ্টি আছে বহুত কিবাকিবি আছে তাৰপিছত এটা সৰু একদম কণমানি মৰম লগা কেমেৰা এইটো হৈছে M50 বৰ্তমান বহুত চৰ্চাত থকা এটা কেমেৰা ৰ'ব এইডালটো মালাই গম পাইছে অলপখিনি নলওঁ বাৰু এইটো কণমানি এটা কেমেৰা চাওক না কি কণমানি কাৰণ এইটো হৈছে মিৰৰলেছ কেমেৰা DSLR নহয় কিন্তু কোৱালিটি DSLRৰ দৰেয়ে বা DSLRত কৰি ওপৰত বুলি ক'ব পাৰোঁ অলপ চলপ বৰ্তমান সময়ত ভিডিঅ'ৰ কাৰণে এইটো ধুনীয়াকৈ ৰাখি থৈ দিলোঁ পৰি নাযাবি তাৰপিছত এইডাল নৰ্মেল আছে নৰ্মেল চাৰ্জাৰ এইডাল তাৰপিছত এইটো বেটাৰী যাব এইটোৰ ভিতৰত লৈ আৰু তাৰপিছত এইডাল কি বেটাৰী চাৰ্জ কৰা আৰু ৱেইট এইখন আছে এখন লেন্স এইখন কিট লেন্স হয় এইখন ৰ'ব দিয়ক মই দেখাই দিছোঁ এইখন লেন্স হৈছে 15 to 45 mm এইখন মজা লেন্স আৰু আপোনালোকে নাভাবিব যে DSLR কেমেৰাৰ লেন্স এইটোত সোমাব নোৱাৰিম বুলি বা খুৱাব নোৱাৰিম বুলি আমাৰ লগত আছে এটা এডাপ্টৰ যিটো এডাপ্টৰ ফ্ৰী দিছে বৰ্তমান এটা অফাৰ চলি আছে সেই অফাৰৰ কাৰণে এই এডাপ্টৰটো এইটো মিৰৰলেছকৈ গুচি গ'ল ৰ'ব লৈ আহোঁ এই এডাপ্টৰটো ফ্ৰী দিছে এইটো মিৰৰলেছ কেমেৰাৰ লগত মানে অফাৰ চলি আছে আৰু এই এডাপ্টৰটোৰ জৰিয়তে DSLR কেমেৰাৰ লেন্স মিৰৰলেছতো লগাব পৰা যাব মানে কেননৰ এডাপ্টৰটো দেখুৱাই দিছোঁ মই দেখাই দিছোঁ এটা মজা বস্তু মজা এডাপ্টাৰ এইটো এডাপ্টাৰ চাওক মানে যিকোনো কেনন কেমেৰাৰ লেন্স এইটোত লগাই এইটোত খুৱাব পৰা যাব এতিয়া ট্ৰেইন আহি আছে বম চাউণ্ড আহি যাব এটা বম ব্লগ বনাইছোঁ এই ঠাইখিনিৰ ডেছক্ৰিপশ্যনত লিংকটো আছে বা ডিম্পুজ ব্লগ চেনেলটোত গৈ প্ৰথম ভিডিঅ'টো চাই ল'ব পাৰে বম তো এবাৰ মই কেমেৰাটো অন কৰি দেখুৱাই দিওঁ আৰু তাৰপিছত আপোনালোকে এই কেমেৰাটো কিনা ভাল নে বেয়া বা ভাল হ'বনে বেয়া হ'ব সেইটো ক'ম বেটাৰীটো এনেকুৱাকৈ চাওক এই মানে এইখন ডিছপ্লে এনেকৈ ঘূৰাবও পাৰি মানে ব্লগিঙৰ কাৰণে পাৰফেক্ট এনেকৈ ব্লগ বনাবলৈ পাৰফেক্ট হয় তো এইটোক মই এবাৰ অন কৰি দিছোঁ আপোনালোকে চাব পাৰে মোৰ মতে যদি আপোনালোকে এটা কেমেৰা কিনিম বুলি ভাবি আছে যে মাজে মাজে ভিডিঅ' কৰিব লাগিব ইউটিউবৰে হওক বা টিকটক কৰিম বা মাজে মাজে ফটো উঠিম তে এইটো লৈ ল'ব পাৰে এইটো মানে বেষ্ট হয় ভিডিঅ'ৰ ক্ষেত্ৰততো ক'বই নালাগে কাৰণ যিটো ফ'কাছ একটো আল্টিমেট হয় আৰু ফটোৰ ক্ষেত্ৰতো ভালেই কাৰণ এইটো এডাপ্টৰ দিছে এই এডাপ্টৰটোৰ জৰিয়তে আপোনালোকে যিকোনো কেনন DSLRৰ লেন্স লগাব পাৰে জুম লেন্সেই হওক প্ৰাইম লেন্সেই হওক আৰু এই এডাপ্টৰটোৰ দাম এনে 8,000 মান টকা কিন্তু বৰ্তমান এটা অফাৰ চলি আছে আপোনালোকে যেতিয়ালৈকে ভিডিঅ'টো চালে তেতিয়ালৈকে অফাৰটো আছে নে নাজানো কিন্তু বৰ্তমান চলি আছে বৰ্তমান পাই যাব আৰু এইটোৰ যিখন লেন্স আহে কিট লেন্সখনো তামাম দাম 56,900 কিবাকিবি আছে অলপমান কিন্তু ইমান নলয় বাৰু কিমান ল'ব মই কৈ আছোঁ কিন্তু এই কেমেৰাটোৰ লগত যিখন কিট লেন্স আহিছে না সেইখন DSLRত কৰি ভাল মই ক'ব লাগিবই আৰু এতিয়া বলক এই ধুনীয়া ঠাইখিনিৰ পৰা মানে এই ধুনীয়া ঠাইখিনিত এই নতুন কেমেৰাটোৰে ব্লগিং কৰিলে কেনেকুৱা লাগে সেইটো চাওক ভিডিঅ' চাওক তে মই এইটো কোৱালিটি চাওক এই কেমেৰাটোত কোনো মই মাইক লগোৱা নাই একো লগোৱা নাই যিখিনি চাউণ্ড শুনি আছে কেমেৰাটোৰ ভিতৰত থকা মাইক্ৰফোনটোৰে শুনি আছে আৰু এতিয়া আমাৰ মৃণালে ক'ব যে এই কেমেৰাটোৰ দাম কিমান ভাই এইটো একচুৱেল দাম ল'লে মোৰ 49,800 প্ৰায় 50,000 তো এই কেমেৰাটোৰ আনবক্সিং কৰি দেখুৱালোঁ এতিয়া আপোনালোকে কেমেৰাটো কিনিবনে নাই বা কিনিলে ভাল হ'বনে নাই চাওক যদি ভিডিঅ'ৰ কাৰণেতো বেষ্ট কেমেৰা কাৰণ সৰু কেমেৰা ধৰি ভাল পাব আপোনালোকে হাত নিবিষায় আৰু যদি ফটোৰ কাৰণে ল'ব ইচ্ছা কৰে এই এডাপ্টৰটো এইটো এডাপ্টৰ আপোনালোকে লৈ ল'ব এই এডাপ্টৰটো ল'লে কি হ'ব যিকোনো লেন্স আহি যাব এতিয়া যদি ভিডিঅ'টো ভাল লাগিলে সকলোৱে
যদি ভিডিঅ'টো ভাল লাগিলে সকলোৱে শ্বেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰিব নাপাহৰে থেংক ইউ বাই বাই